হেৰি কৃষ্ণ অক্ষয় অৰ্থাৎ যাৰ কেতিয়াও ক্ষয় নহয় আৰু তৃতীয়া অৰ্থাৎ তৃতীয় দিন বহাগ মাহৰ শুক্ল পক্ষৰ তৃতীয় তিথিত অক্ষয় তৃতীয় পালন কৰা হয় যিটো হৈছে এক অতি মংগলময় দিন এই দিনটো ইমান শুদ্ধ তথা পবিত্ৰ যে এই দিনটোত কৰা যিকোনো শুভকামৰ ফল ব্যক্তিৰ জীৱনত চিৰদিন থাকি যায় ইয়ার অর্থ যে যেতিয়া আমি কোনো পুণ্য তেতিয়া তার ফল আমি লাভ আৰু এই সেয়া জীৱনতে সমাপ্ত হৈ পৰে ঠিক সেই একদরে বেয়া যি ফল প্ৰাপ্তি হয় সেয়া আমি ভোগ লগা হয় আৰু আর সমাপ্ত হৈ পৰে কিন্তু অক্ষয় তৃতীয়া এনে এক বিশেষ দিন যে এই দিনট যদি আমি কোনো পুণ্যকর্ম করো তে তার প্রাপ্তি করার পিছতো সেয়া কেউ নাশ নহয় অর্থাৎ সেয়া অক্ষয় হয়ে পড়ে সেইভাবে এই দিনটো অক্ষয় তৃতীয়া নামে জানা যায় গীতাত গীতায় হৈছে হি ধ্রুব মৃত্যুর ধ্রুব জন্ম মৃত্যাস অপরিহার্যর্থে অর্থাৎ যদি সৃষ্টি করা হয় ঠিক সেইদিনায় ধ্বংস হওয়ার দিনট নির্ধারিত করে দিয়া হয় কিন্তু আজির দিনট পূর্বতে উল্লেখ করার দরে আমি যদি কোনো শুভ কৰ্ম কৰোঁ তেন্তে এই শুভ কৰ্মৰ নাশ নহয় যিহেতু এয়া হৈছে অক্ষয় আজিৰ দিনটো স্বৰ্ণ দিন বুলিও কোৱা হয় এই দিনটোত কুবেৰে লক্ষ্মীদেৱীৰ পৰা ধন সম্পদ প্ৰাপ্তি কৰিছিল সেইবাবে আজিৰ দিনটোত সোণ কিনাৰ মহিমা আছে বুলি গণ্য কৰা হয় পুৰাণত উল্লেখ আছে যে অক্ষয়তীয়াৰ দিনা যদি আমি অন্নদান কৰোঁ তেন্তে আমাৰ ভক্তি বৃদ্ধি হয় আমাৰ আধ্যাত্মিক লাভ প্ৰাপ্তি হয় আৰু আজিৰ দিনটোত পূৰ্বপুৰুষসকলক তৰ্পণ কৰাৰ মহিমাও বৰ্ণনা আছে গোটেই বছৰটো তেওঁলোকৰ স্মৰণ নকৰিলেও অন্ততঃ আজিৰ দিনটোত পূৰ্বপুৰুষসকলক স্মৰণ কৰি তেওঁলোকক ভগৱানৰ প্ৰসাদ অৰ্পণ কৰা তেওঁলোকৰ উদ্দেশ্যে কোনো কথা কীৰ্তন ইত্যাদি কৰোৱা অতি শুভ ইয়াৰ লগতে আজিৰ দিনটোত পবিত্ৰ নদীসমূহত স্নান কৰাৰ মহিমা অত্যন্ত অধিক কিন্তু শাস্ত্ৰত এই কথাও উল্লেখ আছে যে যদি ঘৰৰ পৰা সম্ভৱ নহয় তেন্তে ঘৰতে বাথৰুমত নদীসমূহৰ স্মৰণ কৰি স্নান কৰা উচিত তেতিয়াও সেই নদী স্নান কৰাৰ ফলেই প্ৰাপ্তি হয় আৰু বিশেষভাৱে আজিৰ দিনটোত গু সেৱাৰো বহুত মহিমা আছে এই দিনটো বিশেষ বুলি এইবাবেও গণ্য কৰা হয় যিহেতু প্ৰাচীন সময়ত এই দিনটোত অনেক মংগলময় কাৰ্য সংঘটিত হৈছিল আজি আমি ভিডিঅ'টোত অক্ষয়তীয়াৰ দিনা কি কি হৈছিল সেই ঘটনাৰ বিষয়ে সংক্ষিপ্ত ৰূপত বৰ্ণনা কৰা প্ৰয়াস কৰিছোঁ আহকচোন আমি এই পবিত্ৰ দিনটোৰ বিষয়ে অলপ শ্ৰৱণ কৰোঁ অক্ষয় তৃতীয়াৰ ইতিহাস পৃথিৱীৰ উৎপত্তিৰ সমানেই প্ৰাচীন শাস্ত্ৰত উল্লেখ আছে যে অক্ষয় তৃতীয়াৰ দিনাই সৃষ্টিকৰ্তা ব্ৰহ্মদেৱে সৃষ্টিৰ আৰম্ভ কৰে যিমানবোৰ যুগৰ আৰম্ভণি হয় সেয়া সত্যযুগ ক্ৰেতা দ্বাপৰ অথবা কলি এই গোটেই যুগৰ আৰম্ভণি হয় এই অক্ষয় তৃতীয়াৰ দিশটোৰ পৰাই গৰুৰ মাতৃ যাক আমি কামধেনু অথবা মা সুৰভী বুলি কওঁ তেওঁৰো আজিৰ শুভদিনটোতেই আৱিৰ্ভাৱ হৈছিল এইটো হৈছে সেই দিন যিটো দিনত ট্ৰেতা যুগৰ আৰম্ভণি হৈছিল ত্ৰেতা যুগত মুখ্য ধৰ্ম অৰ্থাৎ যজ্ঞ হোম ইত্যাদিৰ সবাতোকৈ মহত্বপূৰ্ণ সামগ্ৰী হৈছে জগ অথবা বাৰ্লি আৰু সেই জগৰ উৎপত্তিও আজিৰ দিনটোতেই হৈছিল আজি হৈছে বসন্ত ঋতু তথা গ্ৰীষ্ম ঋতুৰ সন্ধিৰ দিন আজি বসন্তৰ অন্ত পৰে আৰু গ্ৰীষ্ম ঋতুৰ আৰম্ভণি হয় অৰ্থাৎ আজিৰ পৰা আমাৰ দেশত অলপ বেছি গৰম কৰিবলৈ আৰম্ভ হয় অক্ষয় তৃতীয়াৰ দিনাই পৰম পবিত্ৰ গংগা নদী ভগৱান শ্ৰী হৰিৰ চৰণ কমলৰ পৰা উৎপত্তি হৈ মহাদেৱ শিৱৰ জঁটাৰে হৈ এই ধৰাতলত প্ৰৱেশ কৰিছিল সেইবাবে গংগা দেৱীৰ প্ৰাকত্য দিৱসো হৈছে অক্ষয় তৃতীয়া এই দিনটোত সম্ভৱ হ'লে গংগা নদীত স্নান কৰিব লাগে আৰু সেয়া যদি সম্ভৱ নহয় তেন্তে ঘৰতেই গংগাজলেৰে স্নান কৰা উচিত অথবা স্নানৰ জলত গংগাজলৰ টোপাল মিহলি কৰি স্নান কৰা উচিত এই দিনটোত সম্পূৰ্ণ পৃথিৱীক পবিত্ৰ কৰা গংগা নদীৰ প্ৰতি আমাৰ কৃতজ্ঞতা অৱশ্যে ব্যক্ত কৰা উচিত অক্ষয় তৃতীয়াৰ দিনা মহান ঋষি জমাদগ্নি তথা ৰেণুকাৰ পুত্ৰ ভগৱানৰ বিশেষ সপ্তামেষ অৱতাৰ পৰশুৰাম ভগৱান প্ৰকট হৈছিল যিজনে এই পৃথিবী অধর্মী ক্ষত্রিয় পৰা মুক্ত কৰি পেলাইছিল পেলাইছিলম ভগৱান শ্রীকৃষ্ণ মিত্ৰ সুদামাও এই দিনটোতে তেওঁৰ প্ৰিয় মিত্ৰ কৃষ্ণক সেই চিৰাৰ মুঠি কৰিছিল আৰু তাৰ ফলস্বৰূপে ভগৱানে তেওঁক ত্রিলুকর ঐশ্বৰ্য প্ৰদান কৰিছিল এই দিনটোতে সূৰ্যদেৱে অক্ষয় পাত্ৰ পাণ্ডৱসকলৰ জ্যেষ্ঠ মহাৰাজ যুধিষ্ঠিৰক প্ৰদান কৰিছিল যুধিষ্ঠিৰ মহাৰাজে বহুত তপস্যা কৰিছিল সূৰ্যদেৱক প্ৰসন্ন কৰিবৰ নিমিত্তে যিহেতু সকলো ঋষিমুনিয়ে তেওঁক খুব সন্মান তথা আদৰ সাদৰ কৰিছিল সেইবাবে তেওঁ ভাবিছিল যে মই কিদৰে তেওঁলোকৰ অক্ষয় ৰূপত সেৱা আগবঢ়িব পাৰোঁ দয়া কৰি সূৰ্যদেৱ মোক কোনো বিশেষ উপকৰণেৰে আশীৰ্বাদ প্ৰদান কৰক যাতে মই এই সাধু সন্তসকলৰ খুব ভালদৰে সেৱা কৰিব পাৰোঁ তেতিয়া তেওঁ লাভ কৰিছিল সেই অক্ষয় পাত্ৰ যিটো তেওঁ পৰৱৰ্তী সময়ত পত্নী তথা ভগৱান শ্ৰীকৃষ্ণৰ অনন্য ভক্ত দ্ৰৌপদী দেৱীক প্ৰদান কৰিছিল এই অক্ষয় পাত্ৰৰ বিশেষত্ব আছিল যে এই এটা পাত্ৰৰ দ্বাৰা যিমান মাত্ৰাত বিচাৰে যেনেধৰণৰ ভোজন বিচাৰে সিমান মাত্ৰাতে ভোজন ওলাই থাকে ইয়াৰ পৰা ওলোৱা ভোজন সম্পূৰ্ণ পৃথিৱীৰ সকলো জীৱৰ সোধা নোহোৱা কৰিবৰ বাবে সক্ষম সেইবাবেই ইয়াক অক্ষয় পাত্ৰ বুলি কোৱা হয় বৈদিক শাস্ত্ৰৰ ৰচনাকৰ্তা শ্ৰীলব্যাসদেৱে মহাভাৰত গ্ৰন্থৰ ৰচনাৰ আৰম্ভণিও অক্ষয় তৃতীয়াৰ দিনাৰ পৰাই কৰিছিল দেৱতাসকলৰ কোষাধক্ষ কুবেৰেও নিজৰ এই পদ তথা সম্পত্তি স্বয়ং লক্ষ্মীদেৱীৰ পৰা অক্ষয় তৃতীয়াৰ দিনাখনেই প্ৰাপ্তি কৰিছিল আৰু মাতা অন্নপূৰ্ণাৰ আবিৰ্ভাৱো এই দিনটোতে হৈছিল ইয়াৰ উপৰিও সিংহাসলত নৰসিংহ ভগৱানৰ এক বিগ্ৰহ আছে যিজনক গোটেই বছৰটো চন্দনৰ প্ৰলেপ দি ৰাখি থোৱা হয় কিন্তু অক্ষয়তীয়াৰ এই একমাত্ৰ দিনটোতে তেওঁৰ শৰীৰৰ পৰা চন্দনৰ প্ৰলেপ আঁতৰাই দিয়া হয় অৰ্থাৎ সিংহাসলৰ ভগৱান নৰসিংহদেৱৰ বাস্তৱিক বিগ্ৰহৰ দৰ্শন আমি কেৱল অক্ষয়তীয়াৰ দিনাহে লাভ কৰিব পাৰোঁ জগন্নাথ পুলিধামৰ আমাৰ প্ৰিয় জগন্নাথ বলদেৱ তথা সুভদ্ৰা মহাৰাজীৰ ৰথযাত্ৰাৰ প্ৰস্তুতি তথা ৰথ নিৰ্মাণ কৰা কাৰ্যৰ আৰম্ভণিও অক্ষয় তৃতীয়াৰ দিনটোৰ পৰাই হয় বৃন্দাবনত বাকী বিহাৰী মন্দিৰত ভগৱান শ্ৰীকৃষ্ণৰ চৰণৰ দৰ্শনো বছৰত কেৱল এবাৰ এই অক্ষয় তৃতীয়াৰ দিনাই হয় এই দিনটোৰ পৰাই গংগোত্ৰী যমুনোত্ৰী তথা বদ্ৰীনাথৰ দুৱাৰ খোলা হয় আৰু চাৰি ধামৰ যাত্ৰা আৰম্ভ হয় আমাৰ শ্ৰীল প্ৰভুপাদেও লীগ অফ ডিভেজৰ স্থাপনাও অক্ষয় তৃতীয় দিনটোতে কৰিছিল জৈন ধৰ্মৰ বাবেও অক্ষয় তৃতীয়া অত্যন্ত গুৰুত্বপূৰ্ণ দিন হয় যিহেতু জৈন ধৰ্মৰ প্ৰৱৰ্তক ঋষভদেৱে আজিৰ দিনটোতে নিজৰ এক বছৰ উপবাসৰ পালন কৰিছিল সেইবাবে তেওঁলোকে এই দিনটো বাৰ্ষি দাঁত নামেৰে পালন কৰে শ্ৰীপাদ মাধৱেন্দ্ৰপুৰিয়েও এই দিনটোতে সৰ্বপ্ৰথমে গোপীনাথক চন্দনৰ প্ৰদেপ লগাইছিল আৰু এইদৰেই চন্দন যাত্ৰাৰ আৰম্ভণিও অক্ষয় তৃতীয়াৰ দিনৰ পৰাই হয় অৰ্থাৎ ভগৱানৰ শৰীৰত চন্দনৰ লেপ লগোৱা হয় এনেতো ভগৱানৰ গৰম নুঠে যিহেতু ভগৱানৰ শৰীৰ হৈছে দিব্য কিন্তু তথাপিও ভগৱানৰ দিব্য শৰীৰত ভক্তগণে প্ৰেম ভাৱত ভক্তিভাৱত চন্দন খানে যে প্ৰভু বহাগৰ মাহ ইমান প্ৰচণ্ড গৰম সেইবাবে আপোনাৰ শৰীৰত অলপ শীতলতা প্ৰদান কৰিবৰ নিমিত্তে এই চন্দন আপুনি একৈছ দিনৰ বাবে স্বীকাৰ কৰে যেন দৰাচলতে অসমৰ বাহিৰত ভাৰতৰ প্ৰায় সকলোবোৰ ৰাজ্যতে এতিয়া প্ৰচণ্ড গৰম আৰম্ভ হয় সেইবাবেই প্ৰত্যেক দিনাই ভক্তসকলে নিজেই চন্দন পিছে আৰু সেই প্ৰলেপ ভগৱানৰ বিগ্ৰহত সনা হয় তেন্তে আহক আমিও ভগৱান তথা তেওঁৰ ভক্তৰ এই পবিত্ৰ দিনটোত যিমান পাৰোঁ সিমান সেৱা কৰোঁ ভগৱানৰ দিব্য হৰিনামৰ জগ তথা কীৰ্তন কৰোঁ আৰু ভগৱানৰ কেতিয়াও ক্ষয় নোহোৱা অক্ষয় কৃপা প্ৰাপ্তি কৰাৰ প্ৰয়াস কৰোঁ ধন্যবাদ হৰে কৃষ্ণ